Oh, my first time make a lasadar pini. Good morning, friends. Ki khobor apnalokor hoise sob hokolore bhal aru amaro bhale. Aji vlog start korisu. Aji hoise Wednesday. So, as you have Wednesday, itia moi goyasu Gulaghat, fabric kisman aniba ase, orders ase, orders vilak, mane kaile bitot kori moi dibo lage because Friday pra most probably moi dukan bondho rakhim. Se hekarne to ekane fatafat jao goy aho vlog to bolu start kori diya pa sairi pa vlog to. I have a bosu kinilo. Kinibala idea Jawako and a Dukano Kuliba setu. You can have a fat more than a good day. There is no curry fat up at bosu de Monjao. Last that we money bear a pretum. The more than our god. Kinibar hotel with a boat time like it was a nice. So Gulahrahi, my boutique of Malut, I've set our lock coran hole. মানে ক্যামেরাটো বেগত থাকি গল থাকি গল কামও বহুত বেছি আছিল এতিয়া ঘৰ পালোহি লেন্সখন অলপ কিবা লাগিছে ঘৰ পালোহি এতিয়া পৰি ফালে তাই হৈ আছে ভাগৰ লাগিলে সগে তাৰ পিছত পখি গিতে পহিব বহাও তাৰ পিছত মই কি কাম আছে কৰো বাকি কি আছে সাইৰিব বক্তু আজি হল হি থার্সডে আজি মোর বহুত ডেলিভারি আছে কারণ কাইলে পা না থাকো কাইলে পা দোকানো বন্ধ থাকিব পূজা বলি সো বিরাত বেশি স্ট্রেসড আছো আর জাস্ট আজি আহি পাইছো বুটিক আর পকে ফোন কইছে মামা নিব আহ স্কুলৰ পা সো মানে যাবনৰ জেনারেল কুসকাই যা আজি বাস আছে মানে স্কুলো ছুটি হন কাইলে দেও সো যদি আমি পড় আহে কেলে আহি পড়ে তারপরে এটা ইমানে স্ট্রেসড আউট সাটো আনিলো ঘর বা আজি ঘর বিস্কুট সিস্কিট একো নাই যে লৈ আহিম এটা Indulge course is okay, pastry hai. Manisha, Tara, Manisha, and a cafe food is a Janu Mita, ignom, mana, Mita, my ignomin account, but Musunai Azi, cow or gentle. Tara, Mohut, this is stressed out. Hopefully, orders will put up that time. I will take curry delivery, Nipala, Kaila, Palo, and free home. So, just lunch for Loma, lunch for you tea, yeah. Aziz, you have orders. I have finished for some moment. All of my video, go to photo shoot to the photo. It was a kurta, but I saw Aru as a deca as a talker. Aru azure, mane proper kurta, pant, or dupatta proper suit, pura set her. Azure, but I saw Aru fluffy like it. So it was a Friday. I mean Friday. Ghorle zabal lassu mane Kalugaon. Ghorle to karne jao je kiba occasion ata ase apnalok ma gole janam. Bortoman ete ami garit gote keta. No, one is a hypocrite or one is a literally a hati or. Kori as roba. Oh, I did focus. No, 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 no,
কোনে তাই সৰুজনী বনাইছে ধুনীয়া বনাইছে ন তাই হেৰিও কৰি অৰ্ডাৰো লৈ নলয় হাই মই ধুনীয়া পেহীকে ৰেকৰ্ড কৰিছো মায়ে মোক কিক আউট কৰি দিলে হাই মাই ব্লগটো ইণ্টাৰেষ্টিং নাই হোৱা তোমাকে দেখাব লাগিব মোক মোৰ ইণ্টাৰেষ্টিং নাই পাপাহঁতক দেখাইছিলোঁ হে না না চ' আমি আহিলোঁ কালুগাঁও ইয়াত মোৰ হাজবেণ্ডৰ পুৰণা ঘৰ এয়া হয় মাজু খুৰাহঁতৰ ফেমিলি আমি তাতে থাকিলোঁ তাৰপিছত ৰাতি সেয়া আমি গোটেইখিনিয়ে একেলগে মিলি ডিনাৰ খাইছোঁ কাৰণ নেক্সট দিনা আমাৰ প্ৰগ্ৰেম এটা আছে ইয়াতে তাৰমানে মোৰ শহুৰ দেউতাৰ 82nd বাৰ্থডে পাতিব মুকুল সাহিত্য সভা তেওঁলোকে মিলি পেলাই তেওঁক সম্বৰ্ধনা জনাব সেইকাৰণে আমি আহিলোঁ খৰধৰকৈ সেইটো ব্লগ একচুৱেলি সেইটো অলপমান দীঘলীয়া হৈ যায় মই এইটো ব্লগৰ লগত দিয়া নাই মই প্ৰথমতে বোলো এইটো ব্লগ দি লওঁ তাৰপিছত সেইটো ব্লগ দিম চ' সেইকাৰণে এইকেইদিন মই ব্লগো দিব পৰা নাছিলোঁ তাতে বিজি থকাৰ কাৰণে ইমান ৰাতিপুৱাই আমি ঘৰলৈ আছোঁ ফাৰ্ষ্ট টাইম মেখেলা চাদৰ পিন্ধি সেইটো কৰি মই ৰাতিপুৱা পাৰি আপাৰি খুৰী একদম ফাষ্ট খুৰী ইজ দ্য ফাষ্টেষ্ট খুৰী স্পৰ্ট পাছিলে তোমাৰ আইতা হে খুৰী আইতা খুৰী আইতা আইতা নে আপুনি জিকি যাব পাৰি আজি দোস্তি হৈ গ'ল কালি ৰাতি ইমান ভাল লাগিছে এইখিনি ইয়াত মাছ মাৰে সি ৰাতিপুৱাই কেতিয়াবা আমাৰ পালে মানে বহুত বেছি হয় নাখাইছেনে নাই আমাৰ দেখা বাৰু নাখায় ভাই দিয়া পিছদিনা ৰাতিপুৱাই উঠি আমি মৰ্ণিং ৱাক কৰিব গ'লোঁ ইমান ভাল লাগিলে পথাৰ গোটেইখন মুকলি পথাৰ কুঁৱলী পৰি আছে আমি কুঁৱলী দেখাই নাই মানে আমাৰ ইয়াতে এতিয়ালৈকে কুঁৱলী পৰাই নাই তাতে একদম দূৰ দূৰ যিমান দূৰ চাইছোঁ কুঁৱলী পৰি আছে ইমান ভাল লাগিছে খোজকাঢ়ি পক্ষী পাৰি সিহঁতেতো বিৰাট বেছি এনজয় কৰিছে আৰু ইহঁতে যেতিয়া ইয়ালৈ আহে নহয় খুব বেছি এনজয় কৰে কাৰণ ইয়াত মানে কুকুৰ মেকুৰীৰ পৰা আদি কৰি মানে বহুতবোৰ জীৱ জন্তু সিহঁতে লগ পায় আৰু ইহঁতে বহুত বেছি ভাল পায় মই আগতেও আপোনালোকক লগত কৈছোঁ মেকুৰী কুকুৰ ছাগলী যিমানেই জন্তু নহওক সিহঁতে বিৰাট বেছি মৰম কৰে আৰু ইয়াতে সিহঁতে বিৰাট এনজয় কৰে মানুহটো তাই দেখা স্কুটি হে দেখিছে ক'ৰবাত বেলেগত ধৰিছে কিন্তু ইয়াতে খুলি থৈছে ৰাতিপুৱাই আহিছোঁ খোজকাঢ়ি খোজকাঢ়ি আমি পালোগৈ সৰু খুৰাহঁতৰ ঘৰ আগতে সৰু খুৰাহঁত ওচৰতে থাকিছিলে কিন্তু তেওঁলোকে নতুনকৈ ঘৰ বনাই অলপমান দূৰলৈ আহিলে সেইকাৰণে আমি খোজকাঢ়ি পেলাই বোলো ইয়াতে সোমাই যাওঁ নহ'লে আকৌ বেলেগ টাইম নহ'ব আৰু ইয়াতেও গোটেই মানে ভাতটো মেকুৰী কুকুৰ চব আৰু পক্ষী পাৰিহঁতে মানে য'তেই যায় ইয়াতে বিৰাট বেছি এনজয় কৰে চ' মই বোলো অলপমান ফুটেজ লৈ লওঁ বাকী আমি
মৰ্নিং ৱাক কৰি তাৰ পৰা আহি পেলাই তাৰপিছত লাঞ্চ লাঞ্চ কৰি পেলাই আমি প্ৰগ্ৰামটোলৈ গ'লোঁ। তাৰমানে প্ৰগ্ৰামটো আজিয়ে আছিলে, আজি এইটো ফুটেজ হ'ল শনিবাৰৰ, শনিবাৰে প্ৰগ্ৰাম আছিলে। কিন্তু সেইখিনি, সেইটো ব্লগ মই আপোনালোকক নেক্সট ব্লগতহে দেখাম। বাকী এইটো ব্লগ চাই কেনেকুৱা বোলে জনাব নাপাহৰিব। একেবাৰে চিম্পল এটা ব্লগ, হেপ্পী, খুব হেপ্পী ব্লগ। মানে পক্ষী পাৰি মই বহুত বেছি এনজয় কৰিলোঁ। হাজবেণ্ড তেওঁলোকৰ ঘৰতে আছিলে, আমিহে ইয়াতে কালুগাঁৱতে থাকিলোঁ যাতে আমাৰ দেৰি নহওক বুলি। আৰু এয়া ৰাতিপুৱাৰ পৰিৱেশ। বাকী ইটো ব্লগ মই নেক্সট দিম, আপোনালোকে চাই থাকিব।